কবি ডক্টৰ পৰিমল বকুল বৰুৱাৰ ৰচিত কবিতা আহা এবাৰলৈ আকৌ নাঙঠ হওঁ। আহা এবাৰলৈ নামৰ আগৰ উপাধিবোৰ পাহৰি ইজনে সিজনে লগ হওঁ। নামৰ পিছৰ উপাধিবোৰ পাহৰি ইজনে সিজনক প্ৰথম নামেৰে মাতো। বিলাসী গাড়ীবোৰ গেৰেজত থৈ খোজকাঢ়ি দৌৰি বা ইজনে সিজনক ধৰি সেই সমন্বয় ক্ষেত্ৰত লগ হওঁ। আহা সম্প্ৰীতিৰ গানবোৰ লগে ভাগে গাওঁ। পুত্ৰ কন্যাৰ সফলতা বিফলতাৰ কাহিনীবোৰ পাহৰি থাকোঁ। মুখাবোৰ এবাৰলৈ খুলি থওঁ আৰু ইজনে সিজনক নিচিনাকৈ শূন্যৰ পৰা আৰম্ভ কৰোঁ। মগজুৰ ফলিখনত সঞ্চিত দীৰ্ঘদিনীয়া কথাবোৰ মচি পেলাওঁ। আহা এবাৰলৈ আকৌ নাঙঠ হওঁ আৰু আৰম্ভ কৰোঁ এক অনুশোচনাবিহীন দুৰ্লভ জীৱন। আহা শিশুৰ সৰলতাৰে কথা পাতোঁ, হাঁহোঁ খেলোঁ আৰু পান কৰোঁ বিচিত্ৰ পৃথিৱীৰ সৌন্দৰ্য। এবাৰলৈ সেই আদিম পৃথিৱীলৈ উভতি যাওঁ আৰু সেই সীমাৰেখাত থিয় হওঁ। সিপাৰত মানুহৰ বিজয় যাত্ৰা, শিশুৰ খিলখিল হাঁহি, অৰণ্যৰ সেউজ সম্ভাৰ আৰু বনজ সুৰৰ সমলয়। আমাৰ মুখত ক্লান্তি নাই, বিমল আনন্দত উজলি উঠিছে আমাৰ মুখবোৰ। আহা এবাৰলৈ আকৌ নাঙঠ হওঁ।